Hi friends, Mousumi Hazarika channel to apnak swagatom janaisu. Sobore ki khobor aru akha koru sobore khobor bhal aru muru khobor bhal apnalokor aru bhagobano ashirwadot aji Deuta 5 mahor mot ahi ase he karone moi joa kaliye ghorole ahilu aru roba mo kohtia so blog to arambho koru ki kari acha beta kheli eta टॉस लगा खेली अच्छा बेटा চাও চাও আমাৰ ঘৰ ৰকিৰ গাটো বহুত বেয়া তাৰ গুটে বেমাৰ হৈ আছে ভৰি সৰি গুটে ফুলি গৈছে তো আজি তাক ডক্টৰ ওচৰলৈ দাদা আহিলে লৈ যাব আৰু দাদা আৰু মানে মোৰ হাজবেণ্ড গৈছে দেউতাক ল'বলৈ তো আহি সন্ধিয়া আহি পালে তাক ৰকিক হস্পিটেললৈ লৈ যাব তাৰ গাটো বেয়া দিনটো ভাতে খোৱা নাই একো ৰকি চাও উঠি দিয়া নে কি কৰি আছে ইয়াতে ধুনু নয় থোৱা থোৱা এইবিলাক থোৱা থোৱা নামি দিয়া উৰি যাবা তুমি জানানে নামা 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 হাজবেণ্ড দাদা দেউতা যেহেতু আহি আছে এতিয়া আৰু সিহঁতে বাহিৰতে ভাত খাই আহিব তো সিহঁতে 4টা 5টা মানত আহি পাব তো এতিয়া মই ভাতকেইটা বনাওঁ কাৰণ চবৰে ভোক লাগিছে আৰু ৰিয়ানছৰো এতিয়া খোৱা সময় হৈ গৈছে তো মই মাটো ওপৰতে আছে গোসাঁই ঘৰ কৰি আছে তো এতিয়া বনাম মই চিম্পলকৈ খানা বনাম যিহেতু দেউতা 5 মাহ মূৰত আহিব তো আজি ৰাতিটো অলপমান হেভি খানা হ'বই আমাৰ তো চিম্পল কণী অমলেট কৰিম দালি ভাজি সিমানে বনাম আৰু নৰুকেইটা গুচাইছে ইমান টান পাওঁ ইমান সময় লাগে মোৰ গুচাওঁতে ৰিয়ানছে আইতাক আহিছেহে গোসাঁই ঘৰৰ পৰা একদম ৰিয়ানছে একদম দৌৰি উঠি কোচত বহিছেগৈ ৰিয়ানছে আইতাকৰ দালি বনাই থাকোঁতে অলপ ভাবিলোঁ যে অলপমান মান ধনিয়াও দি দিওঁ দালিত তো ইয়াতে অলপ ঘৰৰ কাম চলি আছে সেইকাৰণে গাড়ী ইফালে ইফালে থ'বলগীয়া হৈছে আৰু অলপমান লেতেৰা হৈ আছে গোটেই আগ চাইডখন তো ইয়াতে মান ধনিয়া আছে মান ধনিয়া অলপ ছিঙি লৈ যাওঁ দালিত অলপ ঢালি দিমগৈ আৰু তেতিয়া মানে টেষ্টটোৱে বেলেগ হৈ যায় দালিৰ কাটা আছে বহুত আৰু আপোনালোকক দেখুৱা মাৰ ফুলৰ বাগানখন মাৰ মানে ফুলৰ বহুত চখ হয় তো ইয়াতে মায়ে ধুনীয়া ধুনীয়া ফুল ৰুই থৈছে নামবিলাক নাজানো কি হয় ফুলবিলাকৰ তো মই খালি আপোনালোকক দেখুৱাবই পাৰিছোঁ মায়ে ইয়াতে কি ফুল ৰুইছে আপোনালোকে যিহেতু যদি আপোনালোকে ফুলৰ বহুত চখ তেনে গম পাব মায়ে কি ফুল ৰুইছে আৰু আধা ফুলখিনিতো ওপৰত থ'বলগীয়া হৈছে কাৰণ মিস্ত্ৰী কাম কৰি আছে আৰু থ'বলৈ যিহেতু জেগা নোহোৱা হৈছে সেইকাৰণে মায়ে তলতে থৈছে আৰু কিছুমান ফুলটো মায়ে মৰিয়ে গৈছে আৰু ইয়াতে তুলসী ভেটি ইয়াতে মায়ে দিনে ৰাতি পূজা দিয়ে এইফালে গোটেইখন ধূলি হৈ আছে আৰু সেইফালে আমাৰ ওপৰত যোৱা ৰাস্তা ওপৰৰ ফ্ল'ৰত ভাড়া দিয়া আছে আমাৰ আৰু ইয়াত তলত আমি থাকোঁ মানে মাহঁত থাকে আগতে আছিলোঁ মই এতিয়াতো বিয়া হ'লোঁ যিহেতু তো তলত মাহঁতৰ পাৰ্টটো থাকে মাহঁতে ৰিয়ানছে আমনি কৰি আছে কাৰণে সোনকালে ভাতকেইটা বনাই পিনে তাক খুৱাই ল'লোঁ তো এতিয়া আমি খাম আৰু ৰিয়ানছক খুৱাই ল'লোঁ কিবাকৈ শুলেহি আৰু দেউতাও আহি পালে সেইটো সময়তে দেউতাৰ বস্তুকেইটা বাহিৰত আছে কেইটা লৈ আহোঁ দেউতাই গাড়ীত একদম ভৰাই আনিছে ডিগিত ইয়াতে একদম লোকেল চব্জি চাগে আধা ৰাস্তাত দেউতাই পাইছে চব্জি তব্জি তো সেয়াকে দেউতাই লৈ আহিছে তো এইখিনি ভিতৰলৈ লৈ যাওঁ নাই ভাত পানীও খোৱা নাই উঠিবই পৰা নাই সি ফাৰ্ষ্ট লৈ যাব লাগিব দাদাই আহি পোৱাৰ কাৰণে অকণমান আমাৰ ৰকিয়ে অলপমান মানে খেলিছে আৰু তাক এতিয়া ডক্টৰৰ ওচৰলৈ লৈ যাব দাদাই তো দেউতাই আনা শাক পাচলিখিনি এইখিনি চিজিল কৰোঁগৈ এইবিলাক ধেৰ আঙুৰ চাঙুৰ কিবা কিবি ধেৰ আনিছে দেউতাই
দেউতা যিহেতু চাহ খায় অকণমান বিনা চেনি চাহ বনালোঁ লাল চাহ একাপ দেউতাক লাল চাহ অলপ দিলোঁ দি লৈ মই ছাতৰ ওপৰলৈ আহিলোঁ মায়ে ইয়াতে একদম পূৰা পানী দি আছে ফুলৰ বাগানত আৰু মাৰ একদম জলকীয়া ভৰি ভৰি লাগিছে জলকীয়া বেঙেনা এইটো বেঙেনা আৰু ইয়াৰ জলকীয়া চাওকচোন বা পূৰা ভৰি লাগিছে এয়া আমাৰ ওপৰৰ ছাদখন এফালে বিলাহীও লাগিছে একদম মা বহুত কষ্ট কৰে এইবিলাকত মায়ে কষ্ট কৰাৰ কাৰণে আজি একদম মানে পূৰা ফল পাইছে আৰু এইবিলাক ধুনীয়া ফুল না ফুলৰ নাম নাজানো দেই মই খালি ফুলখিনি দেখাইছোঁ মই যে আপোনালোকক কৈছিলোঁ তলত ফুল আধাত হৈছে ওপৰত আধাত হৈছে এয়া ওপৰৰ ফুলখিনি ইয়াতে ওপৰত থৈ দিছে আৰু উপায় নাই তলত জেগা নাই যে এতিয়া সেইকাৰণে আৰু মিস্ত্ৰী যিহেতু কাম কৰি গৈছে নহ'লে গোটেই চিমেণ্ট লাগি মৰি থাকিলে হয় ফুলখিনি মই খালি ফুলখিনিহে দেখাইছোঁ দেই আপোনালোকক নামবিলাক নাজানো আৰু এইফালে মায়ে টেপটো খুলি তাতে তাৰ পৰা পানী দিয়ে গোটেই আৰু ওপৰতো মায়ে একদম বাগান কৰি থৈছে তো ওপৰতো আপোনাক লৈ যাওঁ দেখুৱাওঁ ওপৰতো কি আছে এইফালে একদম হিমাচিংগা এইটো বিল্ডিং ফ্লেটটো আৰু এইবিলাক চব নতুনকৈ বনাই আছে ফ্লেট আৰু এয়া নেমু একদম সৰু সৰু হৈ আছে গিটা যে ডাঙৰ হ'ব গিটা যে খাব পাম ইমান ধুনীয়া হ'ব নেমুকণ খাবলৈ জলকীয়াখিনি গোটেই ভৰি লাগিছে আৰু ইয়াতে লাগিছে ডালিম এয়া ডালিমকেইটা চাওকচোন হৈছেগৈ আৰু এমাহৰ পাছত চাগে কিজানি আমি খাব পাম চাওকচোন কি ধুনীয়া আছে ডালিমকেইটা একদম ৰঙা ৰঙা হৈ আছে আৰু অলপ অলপকৈ ডালিমকেইটা ফ্ৰেণ্ডছ এতিয়া অলপমান ঘৰৰ বজাৰ আছিলে তো ঘৰৰ বজাৰ অলপমান কৰিবৰ কাৰণে যাওঁ মাৰ লগত আৰু আজিৰ কাৰণে ভিডিঅ'টো সিমানেই আছিলে আজিৰ কাৰণে বাই